Hello everyone, welcome to Career Class. Now before moving forward, a hint at exciting announcement asile. Ama Career Class launch koise APSC Foundation Course 2024-2025. So a foundation course to hokolo dikhor pra apnalok cover kora hobo. So it is basically all in one course. Jot prelims hok, mains hok ba interview level hokolo dikhot apnalok cover kora hobo. Thik ase? Yat apnaloke lab koibo paribo live classes with recordings, logote test series lab koibo paribo aru ei test series kini specially curate কৰা হৈছে লেটেষ্ট ট্ৰেন্ডটো চাই ৰাইট আজিকালি যেনেকুৱা ধৰণৰ প্ৰশ্নসমূহ সুধিছে খুব বেছি ডাইনামিক হয় ৰাইট সো সেইখিনিৰ ওপৰত ভিত্তি কৰি প্ৰিলিমছ বা মেইনছ টেষ্ট সিৰিজসমূহ আপোনালোকে লাভ কৰিব লগতে টেষ্ট সিৰিজো ষ্টাডি মেটেৰিয়েলছো আগবঢ়োৱা হৈছে য'ত ইংলিছ আৰু এছএমএছ দুটাতে এভেইলেবল আছে আৰু ইণ্টাৰভিউ গাইডেন্স সো এই গোটেইসমূহ গাইডেন্স আপোনালোকক পাৰ্চনেলি আমাৰ পুনম গগৈ মেমে প্ৰভাইড কৰিব যেহেতু তেওঁ এগৰাকী নিজে টপাৰ হয় ৰাইট তেখেতে 10th ৰেংক লাভ কৰিছিলে সো তেখেতৰ যথেষ্টখিনি এক্সপেৰিয়েন্স আৰু প্ৰ টিপছ সকল আছে সো সেইখিনি আপোনালোকৰ যাত্ৰাটোত আৰু বেছি extra trust দিব alright so এই গোটেই কোৰ্সটো আগতে আসলে 36000 এটা 50% অফ কৰি দিয়া হৈছে now you can avail it at just 18000 rupees alright আৰু যদি আপোনালোকে বিচাৰিছে অকল ষ্টাডি মেটেৰিয়েলছ লাগে ইংলিশ হক বা অসমীয়াতে হক তেতিয়াও আপোনালোকে লাভ কৰিব পাৰিব ঠিক আছে at just 3000 rupees ত আপোনালোকে আমাৰ ষ্টাডি মেটেৰিয়েলছ সকলো লাভ কৰিব পাৰিব ঠিক আছে সো এইখিনি এনৰোল কৰিবলৈ হলে বা কিবা এনকুৱাৰী যদি বিচাৰিছে আমাৰ ডেসক্ৰিপচন বক্সত এটা কন্টাক্ট নম্বৰ দিয়া হৈছে তাত আমাৰ লগত যোগাযোগ কৰিলে সকলো ইনফৰমেশন আপোনালোকে লাভ কৰিব পাৰিব ঠিক আছে অলৰাইট সো আজিৰ আমাৰ টপিকসমূহ আমি আৰম্ভ কৰিছো আমাৰ প্ৰথম টপিকটো লোৱা হৈছে দা আসাম ট্ৰিবিউনৰ পৰা ডিস্টেন্ট নেইবৰ এটা সিগনিফিকেন্ট টপিক হয় মেইনছ পাৰ্সপেক্টিভ আমি যদি চাওঁ জিএছ পেপাৰটোত আমাক সুধিব পাৰে বিশেষকৈ ইণ্ডিয়া এণ্ড ইটছ নেইবাৰহুড এনেকুৱা সিলেবাস এটা আছে তাৰ অন্তৰ্গতত হয়তো ভাৰত আৰু বাংলাদেশৰ মাজৰ সম্বন্ধটো কথা সুধিব পাৰে আমি কেনেকৈ হাৰ্নেছ কৰিব পাৰো ওচৰ চুবুৰীয়া হিচাপে হয় সো এটা প্ৰশ্ন সুধিব পাৰে দ্বিতীয়তে আসাম পেপাৰ যিখন হয় পেপাৰ 5 তাৰ ক্ষেত্ৰতো বহুত সিগনিফিকেন্স আছে কাৰণ ইয়াত অসম আৰু বাংলাদেশৰ সম্বন্ধটো কথাও উল্লেখ কৰা হৈছে হয়নে সো অতীতৰ পৃষ্ঠা যদি আমি লুটিয়াই চাওঁ আমি কেনেকৈ কানেক্টেড আছিলো কেনেকুৱা ইভলিউশন হ'ল ৰাইট সো কিছুমান তিতাকেহা এনেকুৱা ইভেন্টছ হৈছিলে তাৰ মাজৰ কাৰণে আচলতে আজি আমাৰ মাজৰ যিখিনি নোশন আছে এবাউট বাংলাদেশ বা বাংলাদেশৰ মানুহসকলৰো যিখিনি নোশন আছে এগেইনষ্ট আসাম অৰ ইণ্ডিয়া হয়নে সো সেইখিনি যথেষ্টখিনি হলহলনি হৈছে আৰু ওচৰ চুবুৰীয়া ৰাজ্য হিচাপে যেনেকুৱা ধৰণৰ পটেনশিয়াল হ'ব লাগিছিলে কেনেকৈ আমি হাৰ্নেছ কৰিব পাৰিলোহেঁতেন তেনেকুৱা ধৰণৰ আমি প্ৰায় দেখা পোৱা নাই সো ইট ইজ মোষ্টলি আ ডিষ্টেন্ট নেইবাৰ এই দূৰৰ যদি কোনোবা ওচৰ চুবুৰীয়া থাকে কেনেকুৱা থাকে আমাৰ ইমান বেছি হাজা নাথাকে হয়নে সো কেতিয়াবা কামত মাতিলে আহে আৰু তেনেকুৱা হয় সো প্ৰায় ইমান ওচৰতে আছে যদিও এনেকুৱাই হৈ আছে আৰু আটাইতকৈ ইন্টাৰেষ্টিং কথা হ'ল যে বাংলাদেশক এটা ইণ্ডিপেণ্ডেণ্ট কাণ্ট্ৰি হিচাপে এষ্টাব্লিছ কৰিবলৈ আমাৰ ভাৰতে আচলতে সহায় কৰিছিলে হয়নে 1971 ৱাৰত বাৰু যি কি নহওক সেইখিনি আমি ডিছকাছ কৰিম এতিয়া ফাৰ্ষ্ট কাৰেণ্ট কনটেক্সটটো চাই লওঁ Assam and Bangladesh have been united by geography, history, and people, but they continue to be distant neighbor, right? So, iman usor thoka pasoto ami dekhisu distant neighbor nisna hoy ase. Jot ami usor suburiya hisabe kiman ki harness koibo pailu eten hoyne? We could have strengthened our economic ties, securities, and what not. Hoyne? So, Ohomor jihetu eta landlocked country, landlocked ষ্টেট হৈ পৰিছে সেই ক্ষেত্ৰত যদি বাংলাদেশে আমাক যদি অকমান এক্সেস দিয়া হতে হয়তো আমাৰ ট্ৰেড এক্টিভিটিজও আমি বুষ্ট কৰিব পাৰিলোহেঁতেন হয়নে এক্সপোৰ্ট পটেনশিয়াল বাঢ়িলেহেঁতেন সেই গোটেইখিনি আমি এতিয়া ডিছকাছ কৰিম অলৰাইট সো ইয়াত অলৰেডি আমি গম পালোঁ যে আসাম এণ্ড বাংলাদেশ হেভ শ্বেয়াৰ্ড জিঅ'গ্ৰাফি হিষ্ট্ৰী এণ্ড পিপল yet they remain distant neighbors with limited mutual knowledge so the border between the Assam and Bangladesh is more of a division than a connection exacerbated by the Red Cliff Commission demarcation so আপোনালোকে নিশ্চয় জানে যেতিয়া ভাৰত স্বাধীন হৈছিলে সেই সময়ছোৱাত পাৰ্টিশনো কৰা হৈছিলে হয়নে সো কি কৰা হৈছিলে এফালে ইণ্ডিয়া আনফালে ইষ্ট পাকিস্তান আৰু ৱেষ্ট পাকিস্তান ঠিক আছে সো এই বাংলাদেশটো সেই সময়ছোৱাত ইষ্ট পাকিস্তান হিচাপে আছিলে কিন্তু কথাটো হ'ল যে অকল নেশ্যনেলিটি চালেই নহ'ব কালচাৰটো বহুত সিগনিফিকেন্স হোল্ড কৰে কাৰণ এই ইষ্ট পাকিস্তানত থকা লোকসকলৰ যিটো ৰহন চহন হয় তেখেতলোকৰ যিটো খাদ্য ক্ষেত্ৰতে হওক যিখিনি তেওঁলোকে ভাষা ব্যৱহাৰ কৰে একদম পৃথক আছিলে এজ কম্পেয়াৰ্ড টু দ্য ৱেষ্ট পাকিস্তান ৰাইট সো এই সন্দৰ্ভত তেওঁলোকে নিজৰ ডিমাণ্ড অলপ বিচাৰিছিলে বাট সেইখিনি বহুত অভাৰশ্বেডো কৰি দিয়া হৈছিলে ইমান মানি লোৱা নাছিলে তাৰ পাছতে তেওঁলোকে নিজকে লিবাৰেট কৰিবলৈ চেষ্টা কৰিলে ইণ্ডিপেণ্ডেণ্ট
হ'ব বিচাৰিলে বাট আমি দেখিছিলোঁ যে ৱেষ্ট পাকিস্তানে কেনেকৈ আচলতে ছাপ্ৰেছ কৰিবলৈ চেষ্টা কৰিলে তাৰ ফলত বহুতে নিজৰ জীৱনটো ৰক্ষা কৰিবলৈ আমাৰ অসমত তাত প্ৰাণ ৰক্ষা কৰিবলৈ ৰিফিউজিও লৈছিলে হয়নে বাট সেই সময়ছোৱাত 1971ত আমাৰ ভাৰতে আগবাঢ়ি আহিলে আৰু বাংলাদেশক সহায় কৰিলে ইণ্ডিপেণ্ডেণ্ট এখন কাণ্ট্ৰি হিচাপে স্থাপন হ'বলৈ হয়নে চ' সেইটো এটা ডাঙৰ কথা যিহেতু আমাৰ ভাৰতে সেইখিনি হেল্প কৰি দিলে তথাপিও তেওঁলোকে যিমানখিনি গ্ৰেটফুল হ'ব লাগিছিলে সিমানখিনি গ্ৰেটফুল হোৱা নাই হয়নে চ' আজিৰ দিনতো আমি দেখিছোঁ বহুতখিনি এণ্টি ইণ্ডিয়া চেণ্টিমেণ্টছ কিছুমান হৈ থাকে চ' সেইখিনিও আমি ডিছকাছ কৰিম চ' আজিৰ দিনত আমি যদি চাওঁ এই যিটো বিভাজন কৰা হৈছে বা যিমানখিনি ডিমাৰ্কেট কৰা হৈছিলে বৰ্ডাৰটো ডেট ইজ মোৰ অফ এ ডিভিজন ৰাইট So historical and cultural overlap joti ami sao historically the river Korotoya marked the western boundary of the Koch and Ahom kingdoms with Bengal dekhise so Korotoya apoloke joti Assam history pohise Korotoya kotha nichhoy hunise So river Korotoya ki asle it marked the western boundary of the Koch and Ahom kingdoms with Bengal so aji dinot joti ami sa it separates Dinajpur and Rangpur in Bangladesh so he homoiswa jihetu Korotoya western boundary asle Koch aru Ahom kingdomor major কিন্তু আজিৰ দিনত যেহেতু ইট সেপাৰেটস দিনাজপুৰ আৰু ৰংপুৰ সো আমি এটো মানি চলিব পাৰো যে হে অঞ্চলটোত হয়তো এতিয়াও কোচ ৰাজবংশী সকলৰ ৰুটস আছে হয়নে সো এনেকেও তেওঁলোক কানেক্টেড হৈ আছিল লগতে কালচাৰাল টাইজ আৰ এভিডেন্ট ইন দ্য টেৰাকোটা টেম্পলছ অফ দিনাজপুৰ হুইচ ফিচাৰ্স দি আছামিজ এলফাবেট সো ইয়াৰ পৰা আমি গম পাইছো যে অতীতত কেনেকৈ কানেক্ট আছিল So the Nidhanpur inscription of early instance of Assamese script are located in present-day Sylhet, Bangladesh. Logote the Rangpur division of northern Bangladesh has a significant Koch Rajbangshi population, historically part of the Koch kingdom. Dekhise so keneke connected hoy asile. এয়া দেখিছে এয়া হৈছে আহোম কিংডম এয়া হৈছে কোচ কিংডম হয়নে আৰু হে সময়ছোৱা মোগল এম্পায়াৰ হৈ পৰিছিলে ইয়াত ৰাইট ইয়াৰ পৰা যথেষ্টখিনি আমাৰ ইয়াত ইনভেজন কৰিছিলে ৰাইট সেইখিনি জানি থোৱাটো ভাল চ' কিয় সম্বন্ধ ইমান তিতাকেহা হ'ল কিয় আমাৰ বাংলাদেশৰ প্ৰতি নোশ্যনটো ইমান ভাল নহয় চ' হিষ্টৰিকেল কনফ্লিক্টছ এণ্ড ট্ৰাষ্ট ডেফিচিট দেখা পোৱা গৈছে কিয়নো বহুত বাৰ ইষ্ট বেংগলৰ পৰা ইনভেজন কৰা হৈছিলে আমাৰ অসমত ঠিক আছে চ' আৰ্লি ইনভেজনছ যদি আমি চাওঁ 1206 য'ত ভক্তিয়াৰ খিলজিছ ইনভেজন ডিফিটেড বাই কিং পৃথু চ' এই প্ৰশ্নটো যোৱা বছৰ APSC মেইনছত সুধিছিলে হয়নে চ' আমাৰ যদি মিডিয়েভেল ইন আছামৰ হিষ্ট্ৰীত যদি চাওঁ দিছ ইজ আ ভেৰি ছিগনিফিকেণ্ট চেপ্টাৰ য'ত প্ৰথম হে আমি ৰেজিষ্টেঞ্চ দেখাইছিলোঁ হয়নে কিং পৃথুৱে যেনেকৈ ডিফিট কৰিলে তাৰপিছত আমি দিছোঁ 1338ত হৈছিলে ইনভেজন বাই মুহাম্মদ শ্বাহ তাৰপিছত ইনভেজন বাই সিকান্দাৰ শ্বাহ ইন দ্য ইয়াৰ 1357 তাৰপিছত 1389ত ক'ত হৈছিলে ইনভেজন বাই চুলতান গিয়াজুদ্দিন আব্দুল মুজাফৰ আলম শ্বাহ চ' এইবিলাক ইম্পৰ্টেণ্ট হয় আজিকালি প্ৰিলিমছত খুব ইন ডেপ্থ টাইপ প্ৰশ্ন সোধা গৈছে চ' আপোনালোকৰ একদম ভাল নলেজ থাকিব লাগিব ঠিক আছে চ' 1498ত ইনভেজন বাই হুছেইন শাহ তাৰপিছত 1517 to 18 আমি দেখিছোঁ ইনভেজন বাই মিত মালিক এণ্ড ৰুহুন খান তাৰপিছত মিৰ জুমলা ইনভেজন আছে চ' মিৰ জুমলাছ ইনভেজন এণ্ড অকুপেশ্যন অফ আহোম কেপিটেল গড়গাঁও আনটিল জানুৱাৰী 1663 চ' আপোনালোকে চাগে নিশ্চয় পৰিচিত অসমৰ হিষ্ট্ৰীৰ ক্ষেত্ৰত So created lasting doubts in Assamese mind about Bengali neighbors. So titiar pray অকমান হলো এটা ভাল perception নাছিলে হয়নে ভাল ভাব নাছিলে কাৰণ বাৰে প্ৰতি আমি এনেকুৱা ধৰণৰ ইনভেজন দেখি থাকিলো তেওঁলোকৰ কেনেকুৱা আক্ৰমণ কৰিছিলে আৰু আটাইতকৈ যিটো হৃদয় বিদাৰক আছিলে যে স্বৰ্গদেউ জয়ধ্বজ সিংহস ইনফেণ্ট ডটাৰ খুব সৰু কন্যাগৰাকীক তেওঁক ডিমাণ্ড কৰা গৈছিলে সেই চুক্তি এটা দাঙি ধৰিছিলে যাৰ নাম তেওঁৰ নাম আছিল ৰমণী গাভৰু তাৰপিছত সেইখিনি ক্ষেত্ৰত আচলতে যিহেতু চুক্তি আছে তেওঁ দিবই লাগিব সেই সৰু কন্যাগৰাকীক দি দিব লগা হ'ল আৰু তেখেতৰ নামটো চেঞ্জ কৰি আজাম তাৰা কৰি দিলে ৰাইট শ্বি ৱাজ গিভেন ইন মেৰেজ টু মুঘল এম্পায়াৰ ঔৰংজেব ছান আজাম শ্বাহ লিভিং আ বিটাৰ মেমৰি তাৰপাছত আপোনালোকে দেখিছেই চাগে আপোনালোকে গম পাইছেই চাগে যে জয়ধ্বজ সিংহই বহুত দুখ পাইছিলে তাৰপাছতে তেওঁৰ মৃত্যুও হ'ল
তাৰপিছত frequent struggles দেখা পোৱা গৈছে, continuous struggles between Ahoms and Mughals, তাৰপিছত culminated in the Battle of Horaighat, য'ত আমাৰ লাচিত বৰফুকনে হৰুৱাইছিলে, হয়নে? চ' তেখেতৰ ইমান গাটো বেয়া আছিলে, তথাপিও তেওঁ গম পাইছে তেওঁ যদি সেই নিজৰ সৈন্যখিনিৰ মাজত এটা ভেলৰ আনি দিব নোৱাৰে, হয়নে? সেই জোৰটো যদি আনি দিব নোৱাৰে হয়তো বিপদ হ'ব পাৰে। চ' সেই নৰিয়া গায়ে তেওঁ আগবাঢ়ি গ'ল, তেওঁ আচলতে খুব উইথ ব্ৰেভ আৰু ভেলাৰাছলি তেওঁলোকে ফাইট কৰিলে উইথ দ্য মুগলছ এণ্ড আল্টিমেটলি আমাৰ আহোম সৈন্যসকল বিজয়ী হ'ল, ৰাইট? তাৰপিছত আমি দেখিলোঁ বেটেল অফ ইটাখুলি হ'ল, right? So despite battles, cultural and geographic ties persisted as Brahmaputra river flowed into Bangladesh as Jamuna river. So iman ke battles ityadi hua porjonto ami dekhisu amar ভাৰতৰ পৰা যিখন ব্ৰহ্মপুত্ৰ নদী গৈছে সেই ক্ষেত্ৰত আমি কেতিয়াও পলিটিক্যালি ডাইভাৰ্ট কৰিবলৈ চোৱা নাই, ৰাইট? আমি পলিটিক্যালি এই ব্ৰহ্মপুত্ৰ নদীখনক কোনো দিশে প্লে কৰিব বিচৰা নাই, ৰাইট? সদায় বাংলাদেশত ধুনীয়াকৈ ববলৈ আমি দি আছোঁ, ৰাইট? চ' এইটো মনত থ'ব। চ' ইয়াতে কি দেখুওৱা গৈছে যে আমি কাইণ্ডনেছ এটা শ্ব' কৰিছোঁ, হয়নে? তাৰপিছত আমি দেখিলোঁ ব্ৰিটিছ এৰা সময়ছোৱাত বহুতখিনি ডাইনামিক্স সলনি হ'ল। তাৰপিছত ইণ্টিগ্ৰেশ্যন ইনটু বেংগল প্ৰেচিডেঞ্চি কৰি দিয়া হ'ল। আছাম বিকেম পাৰ্ট অফ দ্য বেংগল প্ৰেচিডেঞ্চি ইন 1826। আপোনালোকে নিশ্চয় দেখিছে চাগে, ছেবা বুকছতো খুব ধুনীয়াকৈ এইখিনি বিতংভাৱে ডিছকাছ কৰা গৈছে, এইবিলাক ইম্পৰ্টেণ্টো হয়। তাৰপিছত এৰাইভেলছ অফ বেংগলী ৰেচিডেণ্ট ফ্ৰম ঢাকা এণ্ড চিলহেট। চাওক, যিহেতু অসমক বেংগল প্ৰেচিডেঞ্চিৰ লগত ইণ্টিগ্ৰেট কৰি দিয়া হ'ল, তাৰ পাছতে যিমানখিনি ডেম'গ্ৰাফি আছিলে বহুতখিনি চেঞ্জ হ'ল, হয়নে? কাৰণ ইণ্টিগ্ৰেট হৈ যোৱাৰ পাছত ভিতৰৰ যিমানখিনি ডেম'গ্ৰাফি আছে শ্বিফ্ট কৰিব, হয়নে? তেওঁলোকে মাইগ্ৰেট কৰিবলৈ ধৰিলে ইণ্টাৰনেলি, ৰাইট? চ' ইয়াৰ পৰা দেখিছে কেনেকুৱা ষ্ট্ৰাকচাৰটো সলাই দিলে। তাৰপিছত লেংগুৱেজ এণ্ড এডমিনিষ্ট্ৰেটিভ চেঞ্জেছ হ'ল। চ' আছামিজ ৰিপ্লেচ বাই বেংগলী ইন স্কুলছ এণ্ড কোৰ্ট ইন 1836, ৰাইট? চ' সেই সময়ছোৱাত ব্ৰিটিছসকলক তেওঁলোকৰ কামত হেল্প কৰিবলৈ লোক লাগিছিলে। চ' অসমত তেওঁলোকে ইমানকৈ বিচাৰি পোৱা নাছিলে তেনেকুৱা লোকসকল য'ত তেওঁলোকক সহায় কৰিব। চ' তেওঁলোকে কি কৰিলে, এনেকুৱা ধৰণৰ বেংগলী লোকসকলক লৈ আনিলে যাতে তেওঁলোকক কামবিলাকত এছিষ্ট কৰিব। চ' তাৰ পাছৰ পৰাই আমি দেখিছোঁ স্কুল হওক বা যি হওক চবতে বেংগলীহে প্ৰচলন হ'ল। তাৰ ফলত সেই সময়ছোৱাত এটা কলা অধ্যায় আছিলে অসমীয়া ভাষাৰ কাৰণে, ঠিক আছে? চ' এইটো মনত থ'ব। তাৰপিছত ছেপাৰেশ্যন ফ্ৰম বেংগল ইন 1874 ফ'ল'ড বাই ৰিইণ্টিগ্ৰেশ্যন উইথ ইষ্ট বেংগল ইন 1905। চাওক, কি কৰা নাই, তেওঁলোকে এবাৰ ইণ্টিগ্ৰেট কৰিছে, আকৌ ডিছইণ্টিগ্ৰেট কৰিছে, আকৌ ইষ্ট বেংগলৰ লগত লগাইছে। চ' যিটো 1905ত এইটো ডাঙৰ এটা অধ্যায় আছিলে, পাৰ্টিশ্যন অফ বেংগল, কাৰণ সেই সময়ছোৱাত যিহেতু খুব নেশ্যনেলিষ্ট মুভমেণ্টছসমূহ ইয়াতে গঢ় লৈ উঠিছিলে, ঠিক আছে? চ' যিহেতু এই অঞ্চলটোত বহুত নেশ্যনেলিষ্ট চেণ্টিমেণ্টছ গঢ় লৈ উঠিছিলে আৰু তেওঁলোকে ব্ৰিটিছসকলে গম পাইছে যদি ইয়াত এনেকৈ বাঢ়িবলৈ দি থকা হয়, চ' এইটো গোটেই বিয়পি পৰিব আৰু তেওঁলোকৰ ইয়াত ৰাজত্ব কৰিবলৈ অসুবিধা হৈ পৰিব। চ' তেওঁলোকে খুব ধুনীয়াকৈ এটা পৰিকল্পনা কৰিলে, এই যে ইয়াত বিভাজন এটা আনি দিব লাগে, ৰাইট? ইয়াত তেওঁলোকে উইক পইণ্টটো চালে যে ইয়াত আছে হিন্দু ব্ৰাহ্মণসকল আছে, তাৰপিছত ইয়াত মুছলিম লোকসকল আছে, তেওঁলোকৰ মাজত যদি আমি বিভাজন কৰি দিব পাৰোঁ, ৰাইট, তেতিয়া কি হ'ব, এই নেশ্যনেলিষ্ট চেণ্টিমেণ্ট যিটো হৈ আছে সেইটো অকণমান পাতলিয়াই যাব। বাট এইটো বেকফায়াৰ কৰিলে, উল্টা আৰু বেছি নেশ্যনেলিষ্ট মুভমেণ্ট জাগ্ৰত হ'ল, স্বদেশী মুভমেণ্ট হ'ল আৰু কি নাই হোৱা, হয়নে? আৰু আমাৰ ভাৰতৰ কাৰণেও আচলতে সেইটো এটা ভাল ইনিচিয়েটিভহে হ'ল বুলি আমি ক'ব পাৰোঁ, কাৰণ বহুতখিনি নেশ্যনেল স্কুলছ ইত্যাদি কৰা হৈছিলে। মানুহৰ মাজত আৰু বেছি সেই নিজৰ নেশ্যনেল প্ৰাইডসমূহ আহিবলৈ ধৰিলে, হয়নে? চ' এইবিলাক এটা ডাঙৰ ইছ্যু আছিলে। তাৰপিছত মাইগ্ৰেশ্যন অফ পেজেণ্টছ ফ্ৰম নৰ্দাৰ্ণ ইষ্ট বেংগল টু আছাম হ'ল। তাৰপিছত পলিটিকেল টেনশ্যনছ ডিউ টু দ্য মুছলিম লীগ এক্টিভিটিজ এণ্ড গ্ৰ' মোৰ ফুড কেম্পেইন। চ' গ্ৰ' মোৰ ফুড কেম্পেইন হোৱাৰ পাছত নিজৰ মাটিখিনি আৰু যাতে মাটিখিনি আঁকোৱালি ল'ব পৰা যায়, ৰাইট? চ' ফেমাইন ইত্যাদি হৈছিলে। চ' গম পোৱা গ'ল যে খাদ্য লাগিবই। চ' সেই ক্ষেত্ৰত আৰু বেছি আঁকোৱালি ল'বলৈ চেষ্টা কৰিলে, হয়নে? চ' এইবিলাক বহুতখিনি খেলি মেলি হৈছিলে সেই সময়ছোৱাত। তাৰপিছত আমি দেখিলোঁ পলিটিকেল টেনশ্যনছ এণ্ড মাইগ্ৰেশ্যন। চ' প্ৰি পাৰ্টিশ্যন পলিটিকেল টাচল হ'ল, পলিটিকেল কনফ্লিক্টছ বিটুইন কংগ্ৰেছ এণ্ড মুছলিম লীগ ফ্ৰম 2021 to 1947, ৰাইট? চ' গম পাইছে চাগে সেই সময়ছোৱাত কেনেকুৱা ধৰণৰ পলিটিকেল কনফ্লিক্টছ হ'ল, তাৰ ফলতো বহুতখিনি তিতাকেহা হ'ল। ৰিজাল্টেড ইন লাষ্টিং ট্ৰাষ্ট ডেফিচিট এমং আছামিজ, মুছলিম মাইগ্ৰেণ্টছ এণ্ড ইষ্ট বেংগলী ৰিফিউজি, ৰাইট? সকলোৰ মাজত এটা ডাউট আহি পৰিলে, ট্ৰাষ্ট ডেফিচিট এটা আহিলে। তাৰ পাছত পষ্ট মাইগ্ৰেশ্যন এণ্ড কনফ্লিক্ট যদি চাওঁ, ট্ৰানজিশ্যন ফ্ৰম ইষ্ট বেংগল টু ইষ্ট পাকিস্তান,
to Bangladesh impacted Assam দেখিছে সো প্ৰথমতে ইষ্ট বেংগল আছিল আপোনালোকে নিশ্চয় গম পাইছে ইষ্ট বেংগলটো তাৰপিছত যেতিয়া পাৰ্টিশন কৰা গৈছিলে ভাৰত স্বাধীন হওঁতে ইষ্ট পাকিস্তান হ'ল তাৰপিছত ইষ্ট পাকিস্তানৰ যিহেতু কৈছো ৰহন সহন তেওঁলোকৰ বেলেগ আছিলে তেওঁলোকৰ যিখিনি ভাষা ইউজ কৰে বেলেগ আছিলে হয়নে সো তাৰ ফলত তেওঁলোকে নিজৰ আসলতে সভৰেনিটি বিচাৰিলে নিজৰ ইন্ডিপেন্ডেন্স বিচাৰিলে আৰু তাতে আমাৰ ভাৰতে হেল্প কৰিলে তাৰ ফলত বাংলাদেশৰ বাৰ্থ হ'ল ৰাইট আৰু এই গুটেইখিনি হলনি হওঁতে আটাইতকৈ জুনে ভুগিলে হেয়া হৈছে অসম ৰাইট যেতিয়া এনেকুৱা হৈছিলে ইয়াৰ বাংলাদেশৰ পৰা যথেষ্টখিনি মাইগ্ৰেন্টছ আমাৰ অসমত আহিলে আজি পৰ্যন্ত আমি এইখিনি ভাৰ কঢ়িয়াই আছো সো আমাৰ যিমানখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ ষ্ট্ৰেছ হৈছে এনে আমাৰ ইয়াত নাটনি তাতে আমি দেখিছো গুটেই নেচাৰেল ৰিসোৰ্স ক্ৰাঞ্চ হৈ পৰিছে হয়নে যতে ততে এনক্ৰোচমেন্ট হৈছে সো আৰ কালচাৰেলি আমাক এফেক্ট কৰা হৈছে সব ফালৰ পৰা তাৰছত আমাৰ অসম আন্দোলন হ'ল কিমান শহীদ হ'ল লোক right so এইবিলাক গুটেইখিনি ইস্যুজ আছে legal migration from East Bengal became illegal post creation of East Pakistan central and state government clashes over housing refugees and expelling Pakistani infiltrators thus a partition induced issues dominated Assam political landscape দেখিছে so এইবিলাক গুটেই conflicts ইমানখিনি ইস্যুজ হোৱাৰ ফলত আসলতে হেকানে আমাৰ মান ভাল ভাব নাই এনেকুৱা বা আমি আসলে আগবাঢ়িব বিচৰা নাই এটা কংক্ৰিট দিখত ঠিক আছে সো এনেকুৱা ধৰণৰ ইস্যুজ আহি পৰিছে সো লগতে 1971 ৰ ওয়াৰৰ কথাটো অলৰেডি আমি কলো যে ইমানখিনি ৰিফিউজি ইত্যাদি আহিছিলে সো despite this the people of Assam sympathized with the refugees and many Assamese soldiers died fighting alongside the মুক্তি বাহিনী দেখিছে sympathize কৰা গৈছে কাৰণ তেওঁলোকে গম পাইছিলে যে কেনেকুৱা ধৰণৰ ইস্যু হৈছিলে ঠিক আছে প্ৰত্যেকবাৰে তথাপিও আমাৰ অসমে হতা হে কাইন্ডনেছ sympathy দেখাই আছিল however Bangladesh subsequent harboring of insurgent and Islamic fundamentalists strained the relation So, প্ৰত্যেক বাৰে আসলতে আমাৰ ভাৰত হওক বা আমাৰ অসম বিশেষকৈ বাৰে বাৰে আমি sympathy বা আমাৰ kindness হ'ব আগবঢ়াই আছো yet we face such anti-India sentiments from Bangladesh right তাৰ ফলত আৰু এইবিলাক কিয় হয় mostly because চাওক that যোন পাৱাৰত থাকে ঠিক আছে সো হেখিনি আৰু কোনবা বেলেগ হে সত্তা পাত্ৰব বিচাৰে সো এটা তেওঁলোকৰ কিবা এজেন্ডাটো থাকিব লাগিব যাতে তেওঁলোকে হে লোক সকলক অকমান মোবিলাইজ কৰিব পাৰে তেওঁলোকৰ ধাৰণাবিলাক অকমান এট্ৰেক্ট কৰিব পাৰে সো তেওঁলোকে এনেকুৱা কয় যে ইন্ডিয়া হৈছে বিগ ব্ৰাদাৰ এটিটিউড দেখাইছে আমাক সবতে ইন্টাৰফিয়াৰ হৈ থাকে সো উই নিড এন্টি ইন্ডিয়া sentiments right so তাৰ ফলত আমি দেখিছো ইন্ডিয়া আউট কেম্পেইন এনেকুৱা ধৰণৰ হৈ থাকে আৰু হেবিলাক এক্সট্ৰা ট্ৰাষ্ট কোনে দিয়ে চাইনাই দিয়ে দেখিছে গুটে সিনাৰিটো দেখিছে সো এইবিলাক ইস্যু আছে এতিয়া যদি আমাৰ ধুনিয়াকে সব নেইবাৰ্ছৰ লগত সম্বন্ধ ভাল হৈ থাকে আমি যদি হাৰ্নেস কৰিব পাৰো হে সম্বন্ধখিনি এটা ইকোনমিক দিখত সিকিউৰিটি দিখত সো ভাবক কিমান ষ্ট্ৰং হৈ পৰিব গুটে অঞ্চলটো বাট চাইনাই হেখিনি কিটাও নিবিচাৰে সো প্ৰক্সি ৱাৰ ইত্যাদি কৰি থাকে সো এনেকুৱা এন্টি ইন্ডিয়া সেন্টিমেন্টছৰ কাৰণে তেওঁলোকে ফান্ডিং ইত্যাদি কৰি থাকে হয়নে অপজিশন গভৰ্নমেন্টৰ তাৰ ফলত আমি এনেকুৱা ধৰণৰ ইস্যুজ দেখিয়ে থাকো ৰাইট So, এই এডিটৰিয়েলটো এটা প্ৰশ্ন উত্থাপন কৰিছে that is question of reciprocity যে আমি ইমান কাইন্ডনেছ আগবঢ়াইছো বাংলাদেশত হে একেখিনি কাইন্ডনেছ আমাক ঘূৰাই দিবনে বাংলাদেশে 50 years after the creation of Bangladesh a significant question remains has Bangladesh reciprocated the kindness shown by the Assam দেখিছে ইয়াত আমাক গুটেখিনি ঘূৰাই দিবও না লাগে জাস্ট আমাক কিছুমান দিখত যদি তেওঁলোকে আমাক কোঅপাৰেট কৰে হেয়াও যথেষ্ট বাট আমি দেখিছো নায়ক হ'ব খুজি খলনায়কে হৈ থকা হয় ৰাইট বাট তথাপিও আমি লং টার্ম গোলটো সদায় চাবই লাগিব কি কৰা উচিত আমি পেসিফিষ্ট পলিসি ৰাখিব লাগিব আমাৰ সদায় নেইবাৰহুড ফাৰ্স্ট পলিসি আছে হয়নে সো এই দিখত আমি আগবাঢ়িব লাগিব সো ফিউচাৰ প্ৰসপেক্টৰ কথা কৈছে এইখিনি আটাইতকৈ সিগনিফিকেন্ট হয় সো ইকোনমিক কোলাবৰেশনৰ কথা ইয়াত উত্থাপন কৰা হৈছে there is a pressing need to open up waterways and railways to facilitate trade and commerce between Assam and Bangladesh very important হয়নে চাও অসম হৈ পৰিছে ল্যান্ডলক ষ্টেট আপোনালোকে গম পাইছে সো এই ক্ষেত্ৰত আমাৰ কিবা ট্ৰেড এক্টিভিটিজৰ অকমান অসুবিধা হৈ পৰে আৰু যেহেতু নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ সমূহ এটা জাস্ট সিলিগুৰি কৰিডৰ লগত জড়িত হৈ আছে কানেক্ট হৈ আছে উইথ দ্য মেইনল্যান্ড ইন্ডিয়া হয়নে আমাৰ অল্টাৰনেট ৰুট এটা লাগে সেই অল্টাৰনেট ৰুটটো কিন্তু বাংলাদেশে আমাক প্ৰভাইড কৰিব পাৰে যদি আমি স্পেসিফিক্যালি অসম আৰু বাংলাদেশে সম্বন্ধ ভাল কৰে অকমান কোঅপাৰেশন আনিব পাৰে স্পেসিফিক্যালি ইন ইকোনমিক কোলাবৰেশন উইথ waterways or railways আমি যথেষ্টখিনি ট্ৰাষ্ট এটা পাম অলৰাইট
So, improved trade routes could significantly benefit both regions economically by easing the transportation of goods, fostering economic interdependence. All right, so both important hoy. Excuse me. There's a people to people contact. So, strengthening people to people contact is essential to building lasting friendly relation. Cultural exchange, attaitko important educational programs and tourism can help bridge the gap between the two populations, fostering mutual understanding and respect. Right? So, ji hol ji no hol agor kotha bla. Ite ami agorle sabo lagibo. Hoide jikhini asolte dukhon countries ok harness koibo pare bhal dikhot agbohabo lage hekhini ami focus kora usit. So, ami jodi cultural exchange koibo paro, educational programs ityadi anibo paro, tite jothesthokini amar sombondho bhal hobo aro we can harness these relations as well. All right? Logote yet beyond diplomatic efforts kotha koise. So while diplomatic efforts between Dhaka and Delhi are crucial, ঠিক আছে, so diplomatic jikhini efforts or proyojon hoy hekhini to dorkari hoye hoy, kintu logote they must be complemented by grassroots initiative, ঠিক আছে, so grassroots level to kisba enokwa initiatives anibo para jay jate sombondho aro okman bhal hok, sene dhorok local communities, NGO ba businesses needs to engage in activities that promote direct interaction and cooperation, right? So eneke eta soft engagement eta build up hoy. So yet sageta notun perspective, so encouraging joint cultural festivals dekhise, so eto okol Bangladesher logote limit hoi thoka nai, hoine? কাৰণ আমি এইখিনি তথ্যসমূহ বাকি যদি আন সুবুৰীয়া ৰাজ্যৰ কথাও আমাক যদি সুধে যে ইণ্ডিয়া আৰু ভুটানৰ মাজৰ সম্বন্ধ আমি কেনেকৈ ষ্ট্ৰেন্থেন কৰিব পাৰোঁ, ইণ্ডিয়া আৰু শ্ৰীলংকাৰ মাজত আমি কেনেকৈ ষ্ট্ৰেন্থেন কৰিব পাৰোঁ, বা নেপালৰ ক্ষেত্ৰতে হওক, চ' আমি এনেকুৱা ধৰণৰ পাৰ্চপেক্টিভো দাঙি ধৰিব পাৰোঁ ডেট উইল হেল্প ইন বিল্ডিং আ ছফ্ট এংগেজমেণ্ট, যেনে ধৰক জইণ্ট কালচাৰেল ফেষ্টিভেল হওক, লগতে স্পৰ্টছ ইভেণ্ট হওক, একাডেমিক কলাবৰেশ্যনে হওক, ডেট কেন প্লে এ পাইভটেল ৰ'ল ইন ইম্প্ৰুভিং ৰিলেশ্যনছ। অলৰাইট, এইটো মনত থ'ব। চ' চাওক, এইখন হৈছে বাংলাদেশ আৰু আছাম, ৰাইট? চ' আছামখন বেচিকেলি লেণ্ডলক হয় আৰু অ'ভাৰঅল যদি আমি চাওঁ গোটেই নৰ্থ ইষ্টখন জাষ্ট এই চিকেন নেক কৰিডৰ অৰ চিলিগুৰি কৰিডৰৰ লগত জড়িত হৈ আছে, ৰাইট? চ' দিছ ইজ জাষ্ট 22 কিলোমিটাৰ্ছ চিলিগুৰি কৰিডৰ। যদি ইয়াত কিছুমান লেণ্ডশ্লাইডছ ইত্যাদি আহে, যিহেতু এইখিনি গোটেই জ'ন 5ত পৰে, হয়নে? চ' তাত কি হৈ পৰিব, গোটেই এচেঞ্চিয়েল কমোডিটিজ আনাতে হওক বা চব দিশৰ পৰা আচলতে অসুবিধা হৈ পৰিব। এই ক্ষেত্ৰত যদি বাংলাদেশে আমাক অল্টাৰনেট ৰুট দিয়ে, জাষ্ট ইমেজিন কিমান আচলতে ইজি হৈ পৰিব, হয়নে? আৰু বিশেষকৈ অসমৰ কাৰণে আটাইতকৈ ডাঙৰ এইটো ইকনমিক পটেঞ্চিয়েল বুষ্ট আপ কৰি দিব, কিয়নো যদি অসমে ৱাটাৰৱেজ, ৰেলৱেজ আৰু বাকী মাল্টিমডেল ৰুটসমূহ বাংলাদেশৰ পৰা এক্সেছ পায়, তেতিয়া কি হ'ব, আমি এক্সপৰ্ট পটেঞ্চিয়েল আগবঢ়াব পাৰিম, হয়নে? যিহেতু এইখিনি বে অফ বেংগল হওক, এনেকৈ আমি ওচৰৰ যিমানখিনি কাণ্ট্ৰিজ আছে তাত আমাৰ আইটেমছসমূহ, প্ৰডাকশ্যনসমূহ এক্সপৰ্ট কৰিব পাৰিম, দেখিছে? চ' এনেকৈ আমাৰ যথেষ্টখিনি ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট হ'ব, ৰাইট? ইকনমিক এক্টিভিটি বুষ্ট হ'ব, দেখিছে? চ' আটাইতকৈ বেছি ইকনমিক পটেঞ্চিয়েলসমূহ আমি হাৰ্নেছ কৰিব পাৰোঁ, ৰাইট? চ' দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। Now, based on this topic, at a means perspective, propose a comprehensive strategy to transform the relationship between Assam and Bangladesh from distant neighbors to friendly allies. Right? So, jodi friendly allies hoi thake kiman besi bhal hobo, karon jihetu iman besi Chinese aggression bahi goise, ei khetro jodi amar nijor usor suburia logot amar nijor sombondho to strengthen koi rakhibo paro, so baki asolte China nisna countries homohe iman asolte এগ্ৰেশ্যনটো বঢ়াব নোৱাৰে, হয়নে? সেইটো বেলেঞ্চ হৈ থাকিব, আমি কাউণ্টাৰ কৰিব পাৰিম। চ' এইখিনি ইম্পৰ্টেঞ্চ আছে। অলৰাইট, চ' আমাৰ নেক্সট টপিকটো লোৱা হৈছে দ্য হিন্দুৰ পৰা, ইণ্ডিয়াজ নেইবাৰহুড ফাৰ্ষ্ট পলিচি। বহুত ইম্পৰ্টেণ্ট টপিক হয়, আমাৰ GS পেপাৰটোত সুধিব পাৰে, লগতে GS পেপাৰ 3টো ইম্পৰ্টেঞ্চ আছে, ৰাইট? যিহেতু ইয়াত সাগৰৰ কথা মেনশ্যন আছে, আমি এইখিনি কথা ডিছকাছ কৰিম। চ' কাৰেণ্ট কণ্টেক্সটো হৈছে প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া ৰিএফৰ্ম ইণ্ডিয়াছ কমিটমেণ্ট টু ইটছ নেইবাৰহুড ফাৰ্ষ্ট পলিচি এণ্ড ছিকিউৰিটি এণ্ড গ্ৰ'থ ফৰ অল ইন দ্য ৰিজন সাগৰ ভিজন। ভেৰি ইম্পৰ্টেণ্ট। চ' আমি এই এডিটৰিয়েলটো সহায় লৈ নেইবাৰহুড ফাৰ্ষ্ট পলিচি কি হয় আৰু সাগৰৰ কথা বুজিবলৈ চেষ্টা কৰিম। আমাৰ GS পেপাৰ 3 হওক বা GS পেপাৰ 2ত হওক যথেষ্টখিনি সহায় কৰিব। অলৰাইট, so first India's neighborhood first policy kotha sao. It guides its approach towards the management of relations with country in its immediate neighborhood. ঠিক আছে, so
ভাৰতৰ লগত যিসমূহ একদম ইমিডিয়েট ওচৰ চুবুৰীয়া আছে যেনে ধৰক আফগানিস্তান হওক নেপাল হওক ভূটান হওক বাংলাদেশ আমি জাষ্ট বাংলাদেশৰ কথা পাতিলোঁ তাৰপিছত ম্যানমাৰে হওক শ্ৰীলংকা আছে হয়নে পাকিস্তান আছে চ' তেওঁলোকৰ লগত আমি আচলতে এটা নেইবাৰহুড ফাৰ্ষ্ট পলিচি আনিবলৈ চেষ্টা কৰি আছোঁ ইয়াত বাৰু পাকিস্তান এক্সেপশ্যনেল এটা কেছ হয় তেওঁলোকে সদায় টেৰৰ এক্টিভিটিজ কৰি আছে ৰিচেণ্টলি আপোনালোকে নিশ্চয় গম পাইছে ৰিয়াচি ডিষ্ট্ৰিক্টত কেনেকুৱা এটা দুৰ্ঘটনা হ'ল হয়নে চ' তাত টেৰৰ এক্টিভিটিজ হোৱা বহুত লোকৰ মৃত্যু হ'ল তেওঁলোকে সেইখিনি কেতিয়া শুধৰণি নহয় চ' এই পাকিস্তানক বাদ দি যদি আমি বেলেগ ওচৰ চুবুৰীয়া ৰাজ্য কাণ্ট্ৰিজৰ কথা চাওঁ বহুতখিনি ইম্পৰ্টেঞ্চ আছে ৰাইট আমি যদি আমাৰ ভাৰত আৰু এনেকুৱা ধৰণৰ ওচৰ চুবুৰীয়া কাণ্ট্ৰিজৰ কথা প্ৰশ্ন সোধে তেতিয়া আমি নেইবাৰহুড ফাৰ্ষ্ট পলিচিৰ কথা মেনশ্যন কৰিব পাৰিম অলৰাইট So the overarching philosophy of India's engagement with its neighborhood is to ensure that they also benefit from our economic development and growth, right? আমিও যদি grow কৰোঁ ওচৰ চুবুৰীয়াও grow কৰক right so mutually grow কৰা হ'ব develop কৰা হ'ব ঠিক আছে so এইটো visionত আনা হৈছে thus the focus of our neighborhood first policy is to enhance connectivity augment trade and investment and build a secure and stable neighborhood right চ' চাওক বাৰে বাৰে চাইনাই নিজৰ এগ্ৰেশ্যন বঢ়াই আছে হয়নে চ' তেওঁলোকে আমাৰ মাটি দখল কৰিবলৈ চায় এইটো কৰে এইফালেতো পাকিস্তানটো আছে ইয়াত যদি সেইখিনি আমি আঁতৰাই বাকী যিমানখিনি ওচৰ চুবুৰীয়া আছে তেওঁলোকক যদি নিজৰ ফালে আমি যদি ভাল এটা ৰিলেশ্যনশ্বিপ আগবঢ়াব পাৰোঁ নেইবাৰহুড ফাৰ্ষ্ট পলিচি অন্তৰ্গতত তেতিয়া কি হ'ব আমি অভাৰঅল এই এৰিয়াটো আমি ছিকিউৰ হৈ থাকিম হয়নে আমি আচলতে ষ্ট্ৰং হৈ থাকিম চ' এক্সটাৰ্নেল এগ্ৰেশ্যন যদি দেখায় চবেই যদি একেলগে লগ লাগি সেইটো যদি কাউণ্টাৰ এটেক কৰে চ' অভিয়াছলি চাইনাই নিজৰ ইমান এগ্ৰেশ্যন দেখাব নোৱাৰিব হয়নে চ' এই এৰিয়াটো আমি ষ্টেবিলাইজ কৰি ৰাখিব পাৰিম আৰু বিশেষকৈ IOR ৰিজন ইজ ভেৰি ইম্পৰ্টেণ্ট ৰাইট চ' ইয়াত যিমানখিনি ট্ৰেড এক্টিভিটিছ ইত্যাদি হয় ৰাইট আৰু ইয়াত আচলতে আটাইতকৈ বেছি ডাঙৰ মাৰ্কেট পায় চ' এই অঞ্চলটোত আমি সদায় এটা যেন ভাল এৰিয়া হৈ থাকক ৰাইট ভালকৈ চবে যেন ট্ৰেড এক্টিভিটি চলাই থাকক তেনেকুৱাই বিচাৰি আছোঁ আৰু নিজৰ ছভাৰেইনিটি বিচাৰি আছোঁ ইয়াত যদি চাইনাই বাৰে প্ৰতি তেওঁলোকৰ নিজৰ এগ্ৰেশ্যন দেখায় হয়নে আৰু যদি তেওঁলোকে এই এৰিয়াটোত নিজৰ পাৱাৰ প্ৰজেকশ্যন কৰে তেতিয়া অকণমান অসুবিধা হৈ পৰে চ' চাইনিজ এগ্ৰেশ্যনক কাউণ্টাৰ কৰিবলৈ হওক বা চব দিশতে মেৰিটাইম ছিকিউৰিটিৰ ক্ষেত্ৰতে হওক আমাৰ ইকনমিক এক্টিভিটিজ আৰু বুষ্ট আপ কৰিবলৈ হওক আমাৰ নেইবাৰহুডক লাগিবই ৰাইট কাৰণ চাওক যেতিয়া কিবা বিপদ আহে আপোনাৰ ওচৰ চুবুৰীয়াহে প্ৰথমতে আপোনাক হেল্প কৰিব সেই দূৰত থকা মানুহে সেইখিনি আপোনাক হেল্প নকৰে নহয় হয়নে চ' সেইটো সদায় মনত থ'ব লাগে সেইকাৰণে আমি কৈছোঁ নেইবাৰহুড ফাৰ্ষ্ট পলিচি চ' যদিও মালদ্বীপছে আমাৰ লগত বহুতখিনি আমি দেখিছোঁ তেওঁলোকে এণ্টি ইণ্ডিয়া চেণ্টিমেণ্টছ আগবঢ়াইছে ইণ্ডিয়া আউট পলিচি আনিছিলে আৰু কি নাই আনা যদিও সেইটো এটা প্ৰপাগেণ্ডা আছিলে বা মেনিফেষ্টো বুলি ক'লেও ভুল নহ'ব মুজু গভৰ্ণমেণ্টৰ চ' তেওঁলোকে সেইখিনিতো কৰি দেখাবই লাগিব বাৰু যি কি নহওক আজিৰ দিনত যদি আমি চাওঁ আমাৰ প্ৰধানমন্ত্ৰী যেতিয়া শপত গ্ৰহণ হৈছে তেওঁ মুজুক ডাঙৰীয়াকো কিন্তু ইনভাইট কৰিছে চ' ইয়াত এইটোৱে দৰ্শাইছে যে আমাৰ নেইবাৰহুড ফাৰ্ষ্ট পলিচি কিমান বেছি ষ্ট্ৰং হয় অলৰাইট চ' এইটো মনত থ'ব চ' অবজেক্টিভছসমূহ যদি আমি চাওঁ নেইবাৰহুড ফাৰ্ষ্ট পলিচি ইণ্টাৰ আলিয়া ইজ aimed at enhancing physical, digital and people-to-people connectivity across the region as well as augmenting trade and commerce, right? Very important. It has evolved into institutional priority for all the relevant arms of government managing relation policies with our neighborhood. All right? এইটো মনত থৈ দিব আৰু যিখিনি সাৰ্ক হওক বিমষ্টেক হওক সেইকাৰণেও আচলতে ইম্পৰ্টেঞ্চ আছে ৰাইট সেইখিনি মনত থ'ব লগতে এই যিটো নেইবাৰহুড ফাৰ্ষ্ট পলিচি যিটো হয় সেইটো এক্সটেণ্ড কৰা গৈছে চ' আজিৰ দিনত যদি আমি চাওঁ এক্ট ইষ্ট পলিচি হ'ল হয়নে চ' আগতে আমি দেখিছোঁ এইটো লুক ইষ্ট পলিচি হিচাপে আছিলে ডেট ৱাজ লঞ্চ ইন দ্য ইয়েৰ 1992 বাট টুডে আৰু আপগ্ৰেড কৰা হ'ল এক্সট্ৰা আকৌ নতুন ৰূপত লৈ অনা হৈছে হুইচ ইজ মোৰ প্ৰ'এক্টিভ এণ্ড প্ৰাগমেটিক ফ'কাছ অন এক্সটেণ্ডেড নেইবাৰহুড ইন দ্য ইণ্ডো পেচিফিক ৰিজন তাৰপিছত থিংক ৱেষ্ট পলিচি অনা হৈছে অকল ইষ্টৰ ফালে চালেই নহ'ব আমি সকলো দিশৰ পৰা আমাৰ ফুটপ্ৰিণ্টসমূহ আগবঢ়াব লাগিব সম্বন্ধ ভাল কৰিব লাগিব চ' আমি ইণ্ডিয়াছ আউটৰিচ টু দ্য গাল্ফ এণ্ড ৱেষ্ট এছিয়ান কাণ্ট্ৰিজ হেজ বিকাম আ ইনক্ৰিজিংলি ইম্পৰ্টেণ্ট পিলাৰ অফ ইটছ ফৰেন পলিচি This region has traditionally been important for India's energy security. Alright? তাৰপিছত আমি দিছোঁ Connect Central Asia policy যিহেতু Central Asia is very rich in energy plus আমি যদি ইউৰোপিয়ান কাণ্ট্ৰিজৰ লগত কানেক্ট কৰিবলৈও আমাক লাগিব ৰাইট
সো এই ক্ষেত্ৰতো আমি যথেষ্টখিনি I2 U2 হওক এব্ৰাহাম একৰ্ডছ হওক INTC হওক হয়নে এইখিনি আমি কৰি আছো যোগাযোগ কৰিয়ে আছো সো ইট এনভিজেস আ ডিপ মিনিংফুল এণ্ড সাস্টেইন এংগেজমেন্ট উইথ দ্য চেন্ট্ৰেল এছিয়ান ৰিজন অলৰাইট হেতু মনত হ'ব এতিয়া হওঁ সাগৰলে সাগৰ ইজ মোষ্ট সিগনিফিকেন্ট নেইবাৰহুড ফাৰ্ষ্ট পলিচিও সিগনিফিকেন্ট হয় লগতে সাগৰো যথেষ্টখিনি সিগনিফিকেন্স আছে সো ইট ইজ আ স্ট্ৰেটেজিক ভিজন আৰ্টিকুলেটেড বাই ইণ্ডিয়া ফৰ ইটস মেৰিটাইম পলিচি এটা যেতিয়া মেৰিটাইম পলিচি কথা হুদে তেতিয়া আমি সাগৰৰ কথা ক'বই লাগিব সাগৰ মানে হৈছে সিকিউৰিটি এণ্ড গ্ৰোথ ফৰ অল ইন দ্য ৰিজন ৰাইট in the Indian Ocean region to IOR region বুলি কোৱা হয় দেখিছে so this is very important ইয়াৰ পাছৰ যিমানখিনি ট্ৰেড এক্টিভিটিজ আহে হয়নে শিপিং ইত্যাদি কৰা হয় এই ফালৰ পৰাই আহা হয় গুটেখিনি so this এৰিয়াটোত আসলতে মেৰিটাইম সিকিউৰিটি বহুত প্ৰয়োজন হৈ আছে হয়নে ইয়াতে বাৰে বাৰে চাইনাই যদি এগ্ৰেছন দেখা অসুবিধা হৈ পৰিব আৰু ইণ্ডিয়া সভাৰেণ্টিও ব্ৰিচ কৰা হ'ব ৰাইট সো আৰু যেহেতু চাইনা ষ্ট্ৰিং অফ পাৰ্লছ ইত্যাদি লৈ আনিছে সো গুটেখিনি মনিটৰ কৰি থাকিবলৈ হলে আমি এইবিলাক সৰু সৰু আইলেণ্ডৰ আসলতে লগত কোঅপাৰেট কৰিবই লাগিব ৰাইট সাগৰৰ হেতুৱে উদ্দেশ্য সো announced by Prime Minister Narendra Modi in March 2015 during a visit to Mauritius SAGAR aims to deepen India's engagement with maritime neighbors to ensure security and foster growth across the region right এই ক্ষেত্ৰত আমাৰ হেকানে PM ডাঙৰীয়াই আকৌ সাগৰ আৰু নেইবাৰহুড ফাৰ্ষ্ট পলিচি কথা কৈছে সো অটোমেটিক্যালি আৰু বেছি সিগনিফিকেন্ট হৈ পৰিছে as far as means is concerned right হেতু মনত থৈ দিব সো কি অবজেক্টিভস অফ সাগৰ যদি আমি চাও এনহান্স মেৰিটাইম সিকিউৰিটি যেহেতু এই অঞ্চলটোত যথেষ্টখিনি মেৰিটাইম সিকিউৰিটি প্ৰয়োজন কিয়নো ইয়াত বহুত ট্ৰেড এক্টিভিটিজ ইত্যাদি হৈ পৰে আৰু ইম্পৰ্টেন্ট কথা হৈছে যে চাওক এইফালে হৈছে গোল্ডেন ক্ৰেসেন্ট আৰু এইফালে আছে গোল্ডেন ট্ৰায়াঙ্গল ইয়াৰ পৰা বহুত ড্ৰাগছ ইত্যাদি আমাৰ ভাৰতত ইনজেক্ট হয় ৰাইট সো এই ক্ষেত্ৰত যদি আমি ভাল মেৰিটাইম সিকিউৰিটি বিলাক ৰাখিব পাৰো তেতিয়া আসলে এইখিনি ড্ৰাগ বিলাক আমাৰ ইয়াত ইনফেক্ট হোৱাতকৈ আমি বচাব পাৰিম লগতে যেহেতু টেৰৰ এক্টিভিটিজ বহুত হৈছিলে মুম্বাই টেৰৰ এটেকটো এই মেৰিটাইমৰ দিশে দিয়ে আহিছিলে হয়নে সো এইবিলাক বহুত সিগনিফিকেন্স আছে সো মেৰিটাইম সিকিউৰিটি ইজ ভেৰি ক্ৰুচিয়েল অলৰাইট সো লগতে সেফ সি লেন্স যেহেতু কৈছো সি লাইনস আর ভেরি ইম্পর্টেন্ট কারণ চাওক যেতিয়া আসলতে যদিও ইমান ডাঙৰ এখন সাগৰ হয় ওশেন হয় সো যেতিয়া ট্ৰেড এক্টিভিটিজ হলোৱা হয় শিপিং কৰা হয় জাহাজ তাহে গুছি না যায় দেয়াৰ সাৰ্টেন সি লাইনস ৰাইট হেতু ট্ৰেডিহে যোৱা হয় হেখিনি সেফগাৰ্ড কৰিবলৈ আসলতে আমাক এইফালে মনিটৰ কৰিবই লাগিব ঠিক আছে হেতু মনত থব সো Sustainable economic growth ho bahut proyojon so blue economy leveraging maritime resources of the Indian Ocean for sustainable economic development also trade and connectivity enhancing trade and connectivity among the IOR country to boost economic growth all right eto bolo rakhibo excuse me so disaster risk reduction ase humanitarian assistance and disaster relief bahut important so ami dekhiso agotu dekhisu যেতিয়া কিছুমান যদি ডিজাস্টাৰ ইত্যাদি হয় the first hand আমাৰ ভাৰতৰ ফালৰ পৰা যায় হয়নে আমি শ্ৰীলংকা হওক মলদ্বীপছ হওক বহুত বাৰ সহায় কৰিছো providing assistance and relief during the natural disaster and emergencies in the region capacity building so helping IOR countries develop their own disaster management and response capabilities so বহুত important হৈ পৰিছে যেহেতু খুব গ্লেচিয়াৰ মেল্ট হৈছে গ্লেচিয়াৰ মেল্ট হৈ যোৱাৰ লগে লগে ওশনৰ যেটো পানীৰ রাইস কৰিব আৰু বেছি বৃদ্ধি হ'ব তাৰ পাছত যিখিনি কোস্টাল এৰিয়াস থাকে হেখিনি আইল্যান্ডৰ বিশেষকৈ এনেকুৱা সৰু সৰু আইল্যান্ড ব্লক এনেকুৱা ধৰণৰ এস্টিমেট কৰা গৈছে যে ডুবিয়ে যাব হেকানে ইতিয়া পাই যদি তেওঁলোকক অকমান হেল্প কৰিব পৰা যায় কেপাসিটি বিল্ডিং ইত্যাদিত হয়নে তেতিয়া বহুত সহায় হ'ব আৰু protection of marine environment very important environmental sustainability protecting the marine environment from pollution and ensuring sustainable use of marine resources right climate change mitigation ক্ষেত্ৰটো already আমি ডিসকাস কৰিছো সো আমাৰ ভাৰতে বাৰে প্ৰতি স্মল আইল্যান্ডছৰ কথা বহুতখিনি আসলে আগবঢ়াই থাকে হৰে তেওঁলোকৰ বাবে মাতিয়ে থাকে সো very important হেকানে আমি এনেকে নিজৰ সম্বন্ধটো আৰু স্ট্ৰেংথেন কৰিব বিচাৰিছো ঠিক আছে এটো মনত থৈ দিব Now, based on this topic, at a main specific prosto agboha hoise, discuss the strategic importance of security and growth for all in the region. That is SAGAR initiative for India's maritime policy. How does SAGAR align with India's broader geopolitical interests? Very important. Enoka prosto ami pabo paru. So, iti apre practice koi thakok. All right.
এতিয়াৰ পৰা আপোনালোকে আমাৰ ভিডিঅ'ছবোৰৰ PDF সমূহ লাভ কৰিব পাৰিব আমাৰ কেৰিয়াৰ ক্লাছৰ WhatsApp চেনেলটোত গৈ আৰু WhatsApp চেনেলটোৰ লগত জড়িত হ'বলৈ এই ভিডিঅ'টোৰ তলত যেটো ডেসক্ৰিপচন বক্স আছে তাতে এটা লিংক প্ৰভাইড কৰা হৈছে সেই লিংকটোত ক্লিক কৰিলে আমাৰ লগত আপোনালোক জড়িত হ'ব পাৰিব আৰু তাতে এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ PDFs সমূহ এভেইল কৰিব পাৰিব ঠিক আছে অলৰাইট সো এইখিনি আছিল আজি আমাৰ টপিক সমূহ আই হোপ ইট ইজ বেনিফিশিয়াল আৰু আপোনালোকৰ যদি কিবা ফিডব্যাক বা কিবা ডাউট থাকে আমাক কমেন্ট সেকশনত দিবলৈ নাপাহৰিব টিল দেন বাই বাই